এখনৰ পিছত এখন সমন জাৰি কৰা হৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ আৰু তাৰ পিছতে এতিয়া বিজেপিৰ বিৰুদ্ধে আপে গুৰুতৰ অভিযোগ উত্থাপন কৰা পৰিলক্ষিত হৈছে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে আপে অভিযোগ উত্থাপন কৰি কৈছে যে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক যিকোনো প্ৰকাৰে গ্ৰেপ্তাৰ কৰাৰ লক্ষ্যই হৈছে এতিয়া নৰেন্দ্ৰ মোদীৰ। সমান্তৰালকৈ সমাগত লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এতিয়া জেলত ভৰাই থব বিচাৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক যাতে নিৰ্বাচনী প্ৰচাৰ সভাত তেখেতে প্ৰচাৰ চলাব নোৱাৰে আৰু এনেদৰে এতিয়া আপৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰা হৈছে বুলি আপে গুৰুতৰভাৱে অভিযোগ উত্থাপন কৰিছে বিজেপিৰ বিৰুদ্ধে। আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম। ৰাজনৈতিক প্ৰেক্ষাপটৰ এটা ডাঙৰ খবৰ যে নিৰ্বাচনৰ পূৰ্বে কেজৰিৱালক জেলত ভৰোৱাৰ লক্ষ্য বিজেপিৰ। এই অভিযোগ এতিয়া আপৰ। কেজৰিৱালক নিৰ্বাচনী প্ৰচাৰৰ পৰা বিৰত ৰখাৰ ষড়যন্ত্ৰ মোদী চৰকাৰৰ। কেজৰিৱালক জেললৈ পঠিওৱাৰ লক্ষ্য বান্ধি লৈছে বিজেপিয়ে। এনেদৰে এতিয়া সংবাদমেল যোগে সমালোচনা কৰা হৈছে বিজেপি চৰকাৰক আৰু যিকোনো প্ৰকাৰে নিৰ্বাচনৰ পৰা কেজৰিৱালক আঁতৰাব বিচাৰিছে বিজেপিয়ে। দেশৰ আইন সংবিধানৰ কথা নাভাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু বিজেপি ইডি চিবিআই তীব্ৰ সমালোচনা কৰিছে আপ নেত্ৰী আতিশী মাৰ্লিনাই। পুনৰ কেজৰিৱালক ইডিয়ে সমন প্ৰেৰণ কৰাক লৈ এতিয়া ক্ষোভ আতিশী মাৰ্লিনাৰ আৰু ভুৱা গোচৰৰ কেজৰিৱাললৈ সমন জাৰি কৰা হৈছে বুলিও অভিযোগ এতিয়া আম আদমি পাৰ্টিৰ। লগতে সুৰা কেলেংকাৰীৰ গোচৰত 8খন সমন জাৰি কৰা হয় কেজৰিৱাললৈ আৰু পুনৰ দিল্লী জল বৰ্ডৰ গোচৰত কেজৰিৱাললৈ 9খন সমন জাৰি কৰে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে। তাৰ পিছতে এতিয়া নিৰ্বাচনৰ পূৰ্বে কেজৰিৱালক জেলত ভৰোৱাৰ লক্ষ্য বিজেপিৰ। এনেদৰে অভিযোগ উত্থাপন কৰা হৈছে কেজৰিৱালক নিৰ্বাচনী প্ৰচাৰৰ পৰা বিৰত ৰখাৰ ষড়যন্ত্ৰ মোদী চৰকাৰৰ। কেজৰিৱালক জেললৈ পঠিওৱাৰ লক্ষ্য বান্ধি লৈছে বিজেপিয়ে আৰু যিকোনো প্ৰকাৰে নিৰ্বাচনৰ পৰা কেজৰিৱালক আঁতৰাব বিচাৰিছে বিজেপিয়ে। এনেদৰে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। লগতে দেশৰ আইন সংবিধানৰ কথা মানি নচলে বুলিও গুৰুতৰ অভিযোগ উত্থাপন কৰা পৰিলক্ষিত হৈছে আপৰ তৰফৰ পৰা। বিজেপি ইডি চিবিআই তীব্ৰ সমালোচনা কৰিছে আপৰ নেত্ৰী বা দিল্লীৰ মন্ত্ৰী আতিশী মাৰ্লিনাই। আৰু পুনৰ কেজৰিৱালক ইডিয়ে সমন প্ৰেৰণ কৰাক লৈ ক্ষোভ। এনেদৰে এতিয়া আতিশী মাৰ্লিনাৰ ভুৱা গোচৰত কেজৰিৱাললৈ এখনৰ পিছত এখন সমন জাৰি কৰা হৈছে বুলি অভিযোগ উত্থাপন কৰিছে। যিহেতু সুৰা কেলেংকাৰী বা দিল্লীৰ আবকাৰী কেলেংকাৰীৰ গোচৰত 8খন সমন জাৰি কৰা হ'ল আৰু তাৰ পিছত দিল্লীৰ জল বৰ্ডৰ গোচৰত কেজৰিৱাললৈ 9খন সমন কালিৰ দিনটোত জাৰি কৰা হৈছিল যে ইডিৰ কাৰ্যালয়ত উপস্থিত হওক অৰবিন্দ কেজৰিৱাল। আৰু এখনৰ পিছত এখন সমন যিহেতু নাকচ কৰি আহিছে অৰবিন্দ কেজৰিৱালে সকলোবিলাক ভিত্তিহীন বা ভুৱা ইত্যাদি অভিযোগ উত্থাপন কৰি সকলোবিলাক সমন ইতিমধ্যে খাৰিজ কৰি আহিছে বা নাকচ কৰি আহিছে। আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এতিয়া পুনৰবাৰ আতিশী মাৰ্লিনাই বিজেপিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে, মহা অভিযোগ উত্থাপন কৰিছে। আৰু সেই মহা অভিযোগ হৈছে যে নিৰ্বাচনৰ পূৰ্বে অৰবিন্দ কেজৰিৱালক যিকোনো প্ৰকাৰে জেলত ভৰোৱাব বিচাৰিছে এতিয়া বিজেপিয়ে। আৰু জেলত ভৰাই নিৰ্বাচনী প্ৰচাৰ যাতে অৰবিন্দ কেজৰিৱালে কৰিব নোৱাৰে তাৰ বাবে ষড়যন্ত্ৰ কৰিছে বুলিও গুৰুতৰ অভিযোগ এতিয়া বিজেপিৰ বিৰুদ্ধে আতিশী মাৰ্লিনাৰ। এই মুহূৰ্তত আতিশী মাৰ্লিনাই সংবাদমেল যোগে কালিৰ দিনটোত কি কৈছিল আমি তাৰ কিয়দাংশ আগবঢ়োৱাৰ চেষ্টা কৰিম। लेकिन भारतीय जनता पार्टी और मोदी जी कानूनी प्रक्रिया का तो सम्मान करते नहीं हैं। वो इस बात का इंतजार नहीं कर रहे हैं कि इस कानूनी प्रक्रिया का क्या निष्कर्ष निकलेगा, कोर्ट क्या फैसला देगी। उनको कानून से कोई मतलब नहीं है, उन्हें इन्वेस्टिगेशन से कोई मतलब नहीं है, उन्हें जस्टिस से कोई मतलब नहीं है और उन्हें इन्वेस्टिगेशन से, जांच से सच्चाई क्या है ये पता चले इससे कोई मतलब नहीं है। प्रधानमंत्री नरेंद्र मोदी जी को सिर्फ एक चीज से मतलब है कि किसी ना किसी तरीके से चुनाव से पहले अरविंद केजरीवाल को जेल में डाल दो, अरविंद केजरीवाल को कैंपेन करने से रोक दो। सिर्फ यही प्रधानमंत्री नरेंद्र मोदी जी, उनकी भारतीय जनता पार्टी और उनकी ईडी और सीबीआई का एक इकलौता मकसद है। और यही कारण है कि कोर्ट की प्रक्रिया जैसे शुरू हुई उसके खत्म होने का इंतजार नहीं किया, कुछ ही घंटे के अंदर अंदर उसी केस में जिस पर कोर्ट में बहस हो रही है, कल शाम को अरविंद केजरीवाल जी को एक और समन मोदी जी की ईडी ने भेज दिया।
और ना सिर्फ मोदी जी ने इस एक्साइज पॉलिसी मैटर में समन भेजा, अब शायद उन्हें लग रहा है कि उनकी जो गिरफ्तारी का मकसद है ये इस केस से पूरा ना हो, तो इसलिए उन्होंने एक और फर्जी केस में कल अरविंद केजरीवाल जी को नोटिस भेज दिया। उन्होंने दिल्ली जल बोर्ड से जुड़े हुए किसी इन्वेस्टिगेशन को ज्वाइन करने को कहा है, एक ऐसा केस जो आज, लेकिन भारतीय जनता पार्टी और मोदी जी कानूनी प्रक्रिया का तो सम्मान करते नहीं हैं। वो इस बात का इंतजार नहीं कर रहे हैं कि इस कानूनी प्रक्रिया का क्या निष्कर्ष निकलेगा, कोर्ट क्या फैसला देगी। उनको कानून से कोई मतलब नहीं है, उन्हें इन्वेस्टिगेशन से कोई मतलब नहीं है, उन्हें जस्टिस से कोई मतलब नहीं है, और उन्हें इन्वेस्टिगेशन से, जांच से सच्चाई क्या है ये पता चले, इससे कोई मतलब नहीं है। प्रधानमंत्री नरेंद्र मोदी जी को सिर्फ एक चीज से मतलब है कि किसी ना किसी तरीके से चुनाव से पहले अरविंद केजरीवाल को जेल में डाल दो, अरविंद केजरीवाल को कैंपेन करने से रोक दो। सिर्फ यही प्रधानमंत्री नरेंद्र मोदी जी, उनकी भारतीय जनता पार्टी और उनकी ईडी और सीबीआई का एक इकलौता मकसद है। और यही कारण है कि कोर्ट की प्रक्रिया जैसे शुरू हुई उसके खत्म होने का इंतजार नहीं किया, कुछ ही घंटे के अंदर अंदर उसी केस में जिस पर कोर्ट में बहस हो रही है, कल शाम को अरविंद केजरीवाल जी को एक और समन मोदी जी की ईडी ने भेज दिया। और ना सिर्फ मोदी जी ने इस एक्साइज पॉलिसी मैटर में समन भेजा, अब शायद उन्हें लग रहा है कि उनकी जो गिरफ्तारी का मकसद है ये इस केस से पूरा ना हो, तो इसलिए उन्होंने एक और फर्जी केस में कल अरविंद केजरीवाल जी को नोटिस भेज दिया। उन्होंने दिल्ली जल बोर्ड से जुड़े हुए किसी इन्वेस्टिगेशन को ज्वाइन करने को कहा है, एक ऐसा केस जो आज तक हमें पता भी नहीं चला है कि इसमें जांच क्या हो रही है, इसमें तथाकथित घोटाला क्या हुआ है, इसमें ईडी ने केस क्या दर्ज किया है, इस पर कोई खबर नहीं है। इस 100% फर्जी मामले में भी कल मोदी जी की सरकार ने अरविंद केजरीवाल को समन भेज दिया, लेकिन भारतीय जनता पार्टी और मोदी जी कानूनी प्रक्रिया का तो